পিতা পুত্রই মিলি সংঘটিত কৰিছিল এই হিট এন্ড ৰানৰ ঘটনা মহানগৰীৰ ভয়ংকৰ হিট এন্ড ৰান কাণ্ডত অবশেষত আৰক্ষীৰ জালত অভিযুক্ত পিতা পুত্র হিট এন্ড মহানগৰীত হিট এন্ড ৰানৰ ঘটনাত পিতা পুত্রক কৰা হৈছে গ্ৰেপ্তাৰ স্কৰপিও বাহনৰ চালক অৰিন কাকতিক কৰা হৈছে গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ বাহনৰ গৰাকী অৰিনৰ পিতৃ প্ৰাঞ্জল কাকতিক ঘৃত অৰিন কাকতি মেঘালয়ৰ বিশ্ববিদ্যালয়ত আইনৰ পাঠ্যক্ৰমৰ ছাত্ৰ ইতিমধ্যে আৰক্ষীয়ে 6 মাইলৰ এটা পৰিত্যক্ত গেৰেজৰ পৰা জব্দ কৰিছে কোলা ৰঙৰ স্কৰপিওখন 26 জানুৱাৰীৰ নিশা গুৱাহাটীৰ ৰাষ্ট্ৰীয় ঘাইপথত অভিশপ্ত এই বাহনখনে মহতিয়াই নিছিল কেইবাগৰাকীও পথচাৰীক গুৱাহাটীৰ বশিষ্ঠৰ নালাপাৰাত দুৰ্ঘটনা সংঘটিত হৈছিল দুৰ্ঘটনাত মৃত্যু হৈছিল নৰ বাহাদুৰ থাপা নামৰ এগৰাকী লোকৰ আৰু গণৰাজ্য দিৱসৰ দিনাই ভুৱা নম্বৰ প্লেট লগোৱাৰ লগতে চাইৰেন বজাই বজাই গুৱাহাটীৰ ৰাজপথত ঘূৰি ফুৰিছিল মুঠ 5খন বাহন ইয়াৰে AS01FF055 নম্বৰৰ স্কৰপিঅ' বাহন জব্দ কৰিছে আৰক্ষীয়ে বাহনখনৰ নম্বৰ প্লেটত লিখা আছিল গভৰ্ণমেণ্ট অৱ আছাম আন কেইখন বাহনৰ সন্ধানত আৰক্ষী অব্যাহত ৰাখিছে এতিয়াও অভিযান আৰু ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত 62/24 U/S 279/304A ভাৰতীয় দণ্ডবিধি ধাৰাৰ গোচৰ ৰুজু কৰা হৈছে আৰু এনেকৈ চাইৰেন বজাই বজাই স্কৰপিঅ' বাহন 5খনকৈ ঘূৰি ফুৰিছিল ৰাতাইকেইখনত লিখা আছিল গভৰ্ণমেণ্ট অৱ আছাম চাইৰেন বজাই কেনেকৈ ঘূৰি ফুৰিছিল সেইদিনাখনৰ দৃশ্য সেই দিনটোত এনেকৈ 5খনকৈ বাহন ঘূৰি ফুৰিছিল আৰু এই হিট এণ্ড ৰান কাণ্ডত জড়িত আছে পিতা পুত্ৰ গ্ৰেপ্তাৰ কৰা হৈছে দুয়োগৰাকীক গণৰাজ্য দিৱসৰ দিনটোত নৰ বাহাদুৰ থাপা নামৰ এগৰাকীক খুন্দিয়াই এক প্ৰকাৰৰ হত্যা কৰিছিল এওঁলোকে দুৰ্ঘটনা সংঘটিত কৰিছিল আৰু মহানগৰীত এই হিট এণ্ড ৰানৰ ঘটনাত যিকেইগৰাকী পিতা পুত্ৰ জড়িত হৈ আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে বাহনৰ গৰাকী হৈছে অৰিন তেওঁৰ পিতৃ তেওঁকো কৰা হৈছে গ্ৰেপ্তাৰ ভয়ংকৰ হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছিল সেই ঘটনাত জড়িত থকা দুগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰে এখন স্কৰপিঅ' বাহনৰ চালক অৰিন কাকতি বাহনৰ গৰাকী অৰিনৰ পিতৃ প্ৰাঞ্জল কাকতি আৰু সেই সময়ৰ আমি আপোনাক সেই দৃশ্যটো দেখুৱাইছোঁ এনেকৈ উন্মত্ত হৈ এনেকৈ সুৰাৰ ৰাগেট মাতাল হৈ চাইৰেন বজাই বজাই গভৰ্ণমেণ্ট অৱ আছাম বুলি লিখা এই কেইখন স্কৰপিঅ' বাহনে তাণ্ডৱৰ সৃষ্টি কৰিছিল চাইৰেন বজাই বজাই মহানগৰীত আৰু প্ৰাণ লৈছিল এগৰাকীৰ আৰু সেই অভিশপ্ত নিশাটোত প্ৰাণ হেৰুওৱাৰ পাছতে এগৰাকীয়ে নৰ বাহাদুৰ থাপাৰ প্ৰাণ যোৱাৰ পাছত আৰক্ষী তৎপৰ হৈছিল এওঁলোকক বিচাৰিবলৈ অৱশেষত চাইৰেন গেঙৰ দুজনক গ্ৰেপ্তাৰ কৰিছে এগৰাকী পিতা এগৰাকী পুত্ৰ মালিক পিতা আৰু পুত্ৰই চলাইছিল গাড়ী অৰিন আৰু প্ৰাঞ্জল দুয়োগৰাকীক কৰা হৈছে গ্ৰেপ্তাৰ বাকী কেইগৰাকীকো এতিয়া এওঁলোকৰ আলম লৈ অতি সহজেই গ্ৰেপ্তাৰ কৰিব পৰা যাব আশা কৰিছে আৰক্ষীয়ে এডিচি সুকন্যা বৰাৰ জামিন নাকচ কৰা হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে আবেদন আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত হৈছিল গ্ৰেপ্তাৰ 8 বছৰ চাকৰি কালতে গঢ়িছিল অগাধ সম্পত্তিৰ পাহাৰ এডিচি সুকন্যা বৰাৰ জামিন নাকচ কৰা হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰা নাকচ কৰা হৈছে এই আবেদন আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছিল সুকন্যাক 8 বছৰ চাকৰি কালত অগাধ সম্পত্তিৰ পাহাৰ গঢ়িছিল বহু সময়ত সুকন্যাই খোজা পাছপৰ্টৰ ডিটেইলছ দিয়া নাছিল তেওঁৰ 3টাকৈ একাউণ্টছ আছিল সেই একাউণ্টছৰ ডিটেইলছ পাওঁতে আৰক্ষীৰ পলম হৈছিল ভুৱাকৈ কৈছিল বহুখিনি খবৰ তথ্য পাতি ভুৱাকৈ দিছিল সুকন্যাই বাৰে বাৰে আৰক্ষীয়ে চমন জাৰি কৰিছিল আৰু সোধা পোছা অব্যাহত ৰাখিছিল আৰু সমান্তৰালকৈ সুকন্যা বৰাই জামিন বিচাৰি আছে কিন্তু জামিন এইবাৰো নাকচ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল সুকন্যা বৰা